ভগবান বিষ্ণু মঙ্গলম গরুড়ধ্বজ মঙ্গলম পুণ্ডরীকাক্ষায় মঙ্গলায় তনুহরি কালকেতু যুবরাজ আজি অতি আনন্দর দিন হয় যুবরাজ আজি অতি আনন্দর দিন স্নেহর ভগ্নী দৈবকীর শুভ পরিণয় শেষ হয়েছে অতি মাঙ্গলিক ভাবে অতি সুখীময় বসুদেৱৰ হাতত ভনীটিকে সমৰ্পণ কৰি মই আজি অতি সন্তোষিত যুবরাজ দৈবকীৰ বাবে বসুদেৱ উপযুক্ত বৰ আৰু সেইবাবে আজি ময়ো লভিছো আনন্দ কিন্তু কালকেতু যুবরাজ একেটি কথাই মোক পারে পারে বিচলিত কৰিছে অন্তৰ আজিহে বুজিছো মই কন্যাদান কিমান কঠিন যুবরাজ পিতৃ মাতৃ এবাৰ নিজৰে কন্যাক এজন অচিনাকি লোকৰ হাতত কোন হতে সমৰ্পণ কৰিব পাৰে কালকেতু যুবরাজ এয়া হৈছে জগতৰ চিৰন্তন ৰীতি পুত্ৰ হলে বৰ কন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে বৰৰ গৃহলৈ কিন্তু কালকেতু যুবরাজ বুজনি না মানে মনে দৈবকী ভনীতি যে মোৰ অতি আদৰৰ পঠিয়াই তাইকে মই দূৰ দূৰলৈ কিবা দৰে থাকিমেই শূন্য কাৰেঙ যুবরাজ গণে জ্ঞানী বিবেকী আপুনি যদি হয় শোকাতুৰ দৈবকীক বাৰু কোনে যাচিব সান্তনা সঁচা কালকেতু যুবরাজ কিন্তু বুঝিও নুবুঝে আজি মোৰ অবুঝ পরা নাই যুবরাজ দৈবকী যে প্রাণ মোৰ নয়নৰ মণি দৈবকী যে মোৰ অতুল সম্পত্তি সেই দৈবকীক বিদায় দি সুস্থ জ্ঞানে
কিবাদৰে থাকিম বাৰু মই ধৰাত জীয়াই। যুৱৰাজ দুৰ্বল নহ'ব আপুনি, পাহৰি নাযাব সেই অতীতৰ কথা। সেয়া শুনা কালকেতো যুৱৰাজ শেষ হ'ল দৈৱকীৰ বিবাহ কাৰ্য। শুভক্ষণ চাপিছে ওচৰ। যোৱা কালকেতো সাজু কৰা ৰথ মৰি সিংহ দ্বাৰত নিজেই আজি মই ৰথৰ বাক জৰি ধৰি লৈ যাম বৰ কন্যাকতি আনন্দ মনেৰে। আদেশী হিৰধাৰ্য যুৱৰাজ, তব আদেশে আখৰে আখৰে মই কৰিম পালন। যোৱা কালকে আজি হে তই বকি গইলা আমাক এৰি থৈ। সকলোৰে আদৰেৰে লখিমী ঐ মথুৰাৰে যাবলৈ ঐ আমাক এৰি আমাক এৰি বসুদেৱ। যুৱৰাজ আহা বসুদেৱ। কংসই কান্দিছে আজলি ভনিতি মোৰে। দাদা ৰাজা তালিকা কান্দোনত গছৰ পাত সৰে। দাদা দাদা আজৰি চিম কেনে কৰি আজৰি চিঙিম কেনে কৰি যাবলৈ ওলালা আমাক এৰি থৈ আমাক এৰি থৈ। দাদা দৈৱকী দাদা দৈৱকী দাদা দৈৱকী নতুকিবি চকুলো আৰু চকুলো টুকি তই মোক নিদিবি বেজাৰ। দাদা ক্ষমা কৰা ভগ্নী তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ। এই দৈৱকী কিয় বাৰু তই মোক অপৰাধী কৰিব খুজিছ? শৈশৱৰে পৰা জীয়ক প্ৰতি স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছ ভগা দাদাৰক তোৰ, তাক মই কোনো কালে পাহৰিব নোৱাৰো। দৈৱকী দাদা কৰ্তব্যৰে তাৰণাত পৰি
কেতিয়াবা যদি তোক মই কৰিছিলোঁ ৰোহ ব্যৱহাৰ, নাই দাদা, আজি এই বিদায় ক্ষণত তই তই মোৰ মুখলৈ চাই সকলোতে পাহৰি যাবি আই, পাহৰি যাবি। ময়ো দাদা চিৰঋণী তোমাৰ কাষত, নাপাহৰো জীৱনত কেতিয়াও তোমাৰ এই অকৃত্ৰিম স্নেহ। হ'ব আই, নাকান্দিবি, শুভ লগ্নটোৰ যাই পাৰ হৈ আহ তই বহি। বসুদেৱ, আজি এই শুভ মুহূৰ্তত মোৰ এই হাজলি ভনীতিক তোমাৰ হাতত মই কৰিলো অৰ্পণ। সৰলা অচলা তাই অভূত বালিকা, পদে পদে হ'ব পাৰে তাই শত দুখ শত অপৰাধ, ক্ষমাই ভূষণ জানি অৰ্ধাংগিনী ভাবি ক্ষমা কৰি দিবা তাই শত দুখ শত অপৰাধ। কিন্তু মনত ৰাখিবা বসুদেৱ, তোমাৰ অপত্য স্নেহ বান্ধোনৰ পৰা মোৰেই আচলি ভনীতি যেন নহয় বঞ্চিতা। যুৱৰাজ, তোমাৰ আদেশৰ কদাপিতো নহয় লংঘন। আদেশ নহয় বসুদেৱ, ই মাথো অনুৰোধ তোমাৰ প্ৰতি। অনীতি, দাদা পতি ব্ৰহ্মা, পতি বিষ্ণু, পতি ত্ৰিনয়ন, পতিয়েই তিৰোতাৰ জীৱনৰ ধন। তেওঁক দেৱতাৰ দৰে জ্ঞান কৰিবি সদায়, পালিবি আদেশ সদায়। শ্ৰদ্ধা ভক্তি সকলোকে তই জনাবি বিশেষ। দাদা, তোমাৰ আদেশ মই পালিম সততে। অতি ভাগ্যৱতী মই, তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ এই পৃথিৱীত পাই কেইজনে। দাদা, তয়ো কি দিয়া আশীৰ্বাদ দাদা। এই বিদায় বেলাত তজু পদে যেন সৰুগত কৰি আগবাঢ়ি যাব পাৰো জীৱন বাটত। আশীৰ্বাদ আশীৰ্বাদ কেনোদিমেই অভগা দাদাৰাই, তোৰে বিদায় ক্ষণত সন্তৰিত হৈছে সকলে। তথাপিতো উজাৰি মই দিছো আশীৰ্বাদ, তহঁতৰ যুগ্ম জীৱনত হৰ গৌৰী হওক বসতি। সর্বমঙ্গল মঙ্গলে শিবে সমর্থ সাধিকে শরণ্য ত্র্যম্বকে গৌরী নারায়ণ নমস্তুতে। দৈব কি দৈব যাব বিদায় হে
বসুদেৱৰ গৃহে ব'লা ব'লা বসুদেৱ আজি মই নিজেই ৰথৰে বাক চৰি ধৰি লৈ যাম তোমালোক দুয়োকে যদুপুৰীলৈ পুৰণাৰীগণ মাংগলী কুৰুলি ধ্বনিয়ে বসুদেৱ দৈৱকীক জনোৱা বিদায় সম্ভাষণ মন দুখে যায় দৈৱকী আই মন দুখে যায় দৈৱকী আই বসুদেৱৰ গৃহে আজি বসুদেৱৰ গৃহে আজি ছিঙি যায় কোনে কৰে উত্তৰ হাস্য শূন্য গগনত শুন হেৰো মূৰ্খ কংস মোকে উদ্দেশ্য অত্ৰ হাস্য উঠলি উঠিছে শূন্য গগনত কোন সাৱধান কংস যি দৈৱকীৰ বিয়া পাতি মহা সমাৰোহেৰে আপোন পাহৰা আজি তই মূৰ্খ কংস এই দৈৱকীৰ গৰ্ভজাত অষ্টম সন্তানে সংহাৰ কৰিব তোক অৱলীলাক্ৰমে মৰণৰ দিনটোৰ তুৰন্ত অসুৰ চমু চাপি আহে দিনে দিনে তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা তাৰেই আজি অপূৰ্ব সূচনা সংহাৰিব কংসক দৈৱকীৰ গৰ্ভজাত অষ্টম সপুত্ৰ মিছা ই মিছা দৈৱকী মিছা মিছা নুহে কংস মনত পেলা কংস তই ধৈৰ্য্যতিৰ বৰ মনত পেলা তই ধৈৰ্য্যতিৰ বৰ মনত পেলা ধৈৰ্য্যতিৰ বৰ
সঁচা অতি সঁচা মনত পৰিছে মোৰ তুচ্ছুতিৰ অভিশাপ আনন্দতে আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ ভূত অবিশ্বাস সাৱধান কৰি দিছে আকাশবাণীয়ে ওৰাই দিছে মোৰ কৰ্তব্যনিত কালকেতু কালকেতু মহারাজে হাজু আছো পালিব দেখি ঘৰুৱা পিতুল বেগেৰে দেখ না তৰোৱা আনন্দ মাত্ৰ প্ৰজা পলাওক লৰে মিত্ৰ মোৰ কোনো নাই শত্ৰু সকলোতে বধ কৰা যাকেই য'তে পোৱা বলিয়া ততাল হাতে তুৰন্তে ওলাই প্ৰজা সাগৰ আনন্দ উৎসৱ হওক আজি প্ৰলয় ধুমুহা দেখি হেরো ধার্য যুবরাজি আজ মহাকাল কালকেতুয়ে করিছে অঙ্গীকার প্রলয়ের ঘন্টা বাজি বইবে হিংস নাচ করি ধুমুহা বজ্রপাতে পাপ মথুরা মৃত দেহর ভরতে তোলপার হব স্বর্গ মাত্র পাতাল রক্ত প্লাবনে হব পৃথিবী আনন্দোচ্ছল শান্তিপূর্ণ মথুরা তাজে হব অগ্নি বৃষ্টি বর্ষণে রক্ত প্লাবনে রক্ত প্লাবনে রক্ত প্লাবনে যুবরাজ ঔষধে নতুন মিতিৰ মোৰ স্নেহৰ ভগ্নী মোৰ দৈৱকে ভৱিষ্যত ভাগ্যলিপি মোৰ কাণ পাতি দুয়োজনে শুনিলা নহয় যে মিলন বান্ধোনেৰে বান্ধি দিলো তোমাৰ দুয়োটাকে সেই মিলনে আজি স্পষ্টভাৱে কৰিছে ঘোষণা অচিৰতে কংসৰ মৰণ ইয়াৰ ফৰাজি আনন্দময় কৰিলো প্ৰদান তাৰে আজি সুন্দৰ প্ৰতিদান অচিৰতে কংসৰ মৰণ কি কৰিবা বহুতে অমৃততে কদল বেশ কথা সেয়ে হব নবান্যথা কিন্তু কংসৰ মৰণ জানো ইমান সহজ স্নেহ মমতা হাসিল যত মানে বিসৰ্জিল সকলোতে মই এই মুহূৰ্তত সম্বন্ধ
সমন্থৰ নাক পাক মই দিলো দলিয়াই খৰিকা খাতে দৈৱকীকে কৰি শিৰচ্ছেদ মুক্ত হ'ব খোজা মৰি মৃত্যুৰ দুৱাৰে ধম্মে ৰুদ্ধ কৰি চিৰকাললৈ শান্ত হোৱা যুৱৰাজ, শান্ত হোৱা। মানৱ দৈৱাধীন দৈৱক দম্ভালিৰে অতিক্ৰম কৰিব খোজাটো বাটু লতাহে মাথোন। সৈন্যহতে ভগ্নী হত্যা মহা পাপ পাব সোধে আঁতৰি হোৱা মোৰ সন্মুখৰে পৰা হয় যদি হওক ভগ্নী হত্যা মহাপাপ। কোৱা দাদা, কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যুদণ্ড আজি? কিবা হেতু মথুৰাৰ নিৰীহ ৰজাই শাস্তি পাই বিনা অপৰাধে দাদা ৰজা হৈ ৰাক্ষস মূৰ্তিৰে মানৱ নামত কিয় দাদা, কিয় কলংক হানিব খুজিছা দাদা? কিয় কলংক হানিব খুজিছা দাদা? কিয়? নাই তোৰ কোনো অপৰাধী নহয় কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধ সকলোতে কংসৰ নে কি কোৱা বসুদে? কোনে জানে কোনে কৰে কিবা অপৰাধ? কবলৈ কিবা আছে মোৰ? কলে জানো শুনিবা সঁচাই? ৰজা তুমি সৰ্বশক্তিমান, সকলো কৰিব পাৰা ইচ্ছাতে তোমাৰ। সঁচা হওক মিছা হওক ন্যায় কিংবা অন্যায় সবাৰে বিধান হয় ইচ্ছাতে তোমাৰ। কিন্তু এই গৰ্বতেই গৰ্বিত আজি তোমাৰ শিৰে সীমাত্ৰী লংঘিছে। হত্যা কৰি ভগ্নীক নিজৰ মৰণকো তুমি ৰোধিব খুজিছা ৰাজন? নালাগে কৰিব বিলম্বই খতাই বিঘিনি। তোমাৰ কথাই সঁচা ৰজা, মই যেনেই চামৰি তেনেই পিঠা। প্ৰথমতে দৈৱকী কৰিম সংহাৰ, তাৰ পাছত চাম্ভাৰ দৰে দৈৱকীৰ গৰ্ভজাত অষ্টম পুত্ৰই কিবা দৰে কংসক খতাই মৰম। সাজু হ দৈৱকী তই মৃত্যুৰ সাজু আছো দাদা মই প্ৰতি মুহূৰ্ততে। কিন্তু দাদা ধৰো বুজিবা, বীৰ তুমি মহা শক্তিমান। কিন্তু তথাপিতো আজি দেখা পাই আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে তুমি কঁপিছা ভয়ত। দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় তেনোৱা। হয় যদি মৃত্যু মোৰ স্বামীৰ আগত, তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক
সঁচা কথা মহাৰাজ এনে কাৰ্য অতি অশোভন নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ কালিমা সাধি সত্য বিনা প্ৰয়োজনে তুমি ৰঞ্জিত কৰিবা কৰা যদি এনে কাৰ্য ইচ্ছাতে তোমাৰ যুগে যুগে জগতত বীৰৰ সমাজে শত মুখে তোমাক কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰে ভয়ত সাপ পহি গাখীৰ খুৱাই এই মূৰ্খ কংস মহাৰাজ বীৰ বুলি জগতত হ'ব পৰিচয় বহিয়া তোমাৰ যুক্তি হিতাকাংক্ষী মিত্ৰ মোৰ তুমি বসুদেৱ তাৰো আছে সহজ উপায় দৈৱকীও জীয়াই থাকিব তোমাৰো ৰাজা একো অনিষ্ট নহব কৰ চোৰে কৰিছো মিনতি দিয়া মোক দৈৱকীৰ প্ৰাণ ভিক্ষা দান অসম্ভৱ বসুদেৱ দৈৱকীৰ প্ৰাণদান নহয় সম্ভৱ তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততেই ভূমিষ্ঠ হ'ব একে একে কৰি আনি দিম তোমাৰ হাতত হত্যা কৰি সিহঁতক হবা তুমি নিষ্কন্তক নিজ ইচ্ছামতে নজনাবা তেনুৱা প্ৰাৰ্থনা পৃথিৱীৰ নতুন অতিথি সৰগৰ দেৱ শিশু সৰল নিষ্পাপ সিহঁতৰ ডাঙৰ বিনিময়ে জীৱন ভিক্ষাৰ নাই প্ৰয়োজন স্বামী নাই কোনো এনে মাতৃ ধৰাৰ বক্ষত যি বিষত জীৱ পাৰে নিজ গৰ্ভজাত সন্তানৰ বসুদেৱ পাৰিবানে সঁচাকৈ পালিবা প্ৰতিজ্ঞা পাৰিবানে বিষত জীৱনী সন্তানৰ স্নেহ অযথি পালা নাই মোৰ অলপ আপত্তি তোমাৰ মুখলৈ চাই দিব পাৰো দৈৱকীক প্ৰাণ ভিক্ষা দান শক্তিধৰ নৰপতি
প্রজা আমি আশ্রিত তোমার, দুর্বল আমার পড়া, প্রবল শক্তিৰে কাঢ়ি নিব পাৰা জীৱ আছে সকলো আমাৰ। তথাপিতো কওঁ শুনা ৰাজন, মিছা কথা মই নকওঁ কদাপি। সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ হস্তাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো প্ৰতিজ্ঞা আজি এই লগনত। যি কৈছো মই তব সন্মুখত, তাক মই অক্ষৰে অক্ষৰে কৰিম পালন। তুমি কি কৰিলা ছোৱালী? এয়া তুমি কি কৰিলা? কিয় কৰিলা ছোৱালী? কিয় কৰিলা এনে ভীষণ প্ৰতিজ্ঞা? কিয় কৰিলা ছোৱালী? কিয় কৰিলা? কিয়? শান্ত প্ৰতিশ্ৰুত আজি মই, প্ৰতিশ্ৰুত আজি মই নিজ প্ৰতিজ্ঞাত। বেশ, এতিয়াৰ পৰা তেন্তে কৈ দুয়োজনে চাবলৈ স্থিৰ নেত্ৰে ছিন্নশীৰ নিজ সন্তানৰ কলাকৈ বস্তুত নিজকে ধন্য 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 কেলকেতু ধন্য। উঠক সকলোৱে, কংসৰ বীৰত্ব, কংসৰ ক্ষমতা, কংসৰ শক্তি কিমান। হাত এর পাপিয়কে ভগবান, তুমি ক'ত? ভগবান তুমি ক'ত? অতি ওচৰত দৈৱকী, অতি ওচৰত।